गाइज वेलकम बैक टू माई चैनल मो चैनल ऐन एटा भिडिओले आपोनालोकक स्वागतम आज दिनटो बहुत बहुत स्पेशियल हय आज मोर पोवालीजनीৰ बर्थडे तो ভাবিছো অকমান बर्थडे ঘৰতে सेलिब्रेट करूँ কোভিড ভেকচিন ললোঁ তো গা মানে একদম বেয়া তথাপিতো আৰু তাইৰ বাৰ্থডে যিহেতুকে অকণমানকৈ আৰু জাষ্ট কেকটো কাটিলোঁ আমি ঘৰৰ কেইটাই মিলি আৰু বাৰ্থডে দিনাই নতুন ঘৰত শ্বিফ্ট কৰিলোঁ এতিয়ালৈ আনপেকিং নাই হোৱা তো ঘৰৰ অৱস্থা একদম বেয়া ইগনোৰ কৰিব প্লিজ Very good. Happy birthday to you. Happy birthday to you. Happy birthday, dear Manu. Happy birthday to you. বার্থডে গার্ল আর খাবানে আর কেক খাবা সিন্দে পিঠা ওই পেলে খুয়া